লকআপৰ ভিতৰত উলাল মৃতদেহ। হত্যাকাণ্ড সংঘটিত কৰি লকআপত সোমোৱা ৰাজুনাথে থানাৰ ভিতৰত কৰিলে আত্মহত্যা। মঙলবাৰে পুৱা চিপ লোৱা অৱস্থাত লকআপৰ ভিতৰত উদ্ধাৰ হয় মালিগাঁৱৰ পাণ্ডুৰ ৰাজুনাথৰ মৃতদেহ। এগৰাকী ট্ৰাক চালকক হত্যা কৰাৰ সন্দেহত শুকুৰবাৰে জখলাবন্ধা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৰাজুনাথক। মেঘালয়ৰ পৰা চামগুৰিলৈ চিমেণ্ট পৰিবাহী এখন ট্ৰাক হাইজেক কৰি ট্ৰাক চালকক নৃশংসভাৱে হত্যা কৰি ট্ৰাকখন চলাই নিছিল ৰাজুনাথে। ট্ৰাক মালিকৰ যোগেদি ট্ৰাক হাইজেকৰ খবৰ পাই ক্ষিপ্ৰ তদন্ত কৰি বান্দৰ ডুবিত আৰক্ষীয়ে জব্দ কৰিছিল ট্ৰাকখন। ট্ৰাকৰ বাকচৰ পৰা উদ্ধাৰ কৰিছিল চালকৰ মৃতদেহ আৰু আটক কৰিছিল ৰাজুনাথক। আৰক্ষীয়ে লকআপত ৰাখি জেৰা চলাই থকাৰ সময়ত মৃত ৰাজুনাথে স্বীকাৰ কৰিছিল হত্যাকাণ্ডৰ দায়িত্ব। কিন্তু তাৰ পিছতেই ৰহস্যজনকভাৱে কম্বলেৰে চিপ লৈ লকআপৰ ভিতৰতে ৰাজুনাথে আত্মহত্যা কৰাৰ দাবী আৰক্ষীৰ। প্ৰশ্ন উঠিছে, আৰক্ষীৰে ভৰি থকা লকআপৰ ভিতৰত কেনেকৈ আত্মহত্যা কৰিবলৈ সক্ষম হ'ল ৰাজুনাথে? ঘটনাৰ সময়ত শুই আছিল নেকি জখলাবন্ধা আৰক্ষী? এই ঘটনাৰ সত্যতা নিৰূপণ কৰিবলৈ জখলাবন্ধা থানাত নগাঁও জিলা এছ পিৰ লগতে উপস্থিত হয় চি আই ডি আৰু ফৰেনচিকৰ দলো। আৰু যিখিনি এভিডেঞ্চ কালেক্ট কৰিবলৈ তাৰ পৰা কৰি আৰু ইতিমধ্যে তেওঁ ঘৰ জালুকবাৰীত হয়, জালুকবাৰী পাণ্ডুৰ ফৰ্টত তাক খবৰ দিয়া হৈছে। কলিয়াপৰাৰ পৰা দীপাকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। লকআপৰ ভিতৰত ওলাল মৃতদেহ। হত্যাকাণ্ড সংঘটিত কৰি লকআপত সোমোৱা ৰাজুনাথে থানাৰ ভিতৰত কৰিলে আত্মহত্যা। মঙলবাৰে পুৱা চিপ লোৱা অৱস্থাত লকআপৰ ভিতৰত উদ্ধাৰ হয় মালিগাঁৱৰ পাণ্ডুৰ ৰাজুনাথৰ মৃতদেহ। ৰাজুনাথ তেখেতে আমাৰ যিটো লকআপৰ প্লেটফৰ্ম আছে তাত কম্বলৰে চিপ জৰি লৈছে। এগৰাকী ট্ৰাক চালকক হত্যা কৰাৰ সন্দেহত শুকুৰবাৰে জখলাবন্ধা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৰাজুনাথক। মেঘালয়ৰ পৰা চামগুৰিলৈ চিমেণ্ট পৰিবাহী এখন ট্ৰাক হাইজেক কৰি ট্ৰাক চালকক নৃশংসভাৱে হত্যা কৰি ট্ৰাকখন চলাই নিছিল ৰাজুনাথে। ট্ৰাক মালিকৰ যোগেদি ট্ৰাক হাইজেকৰ খবৰ পাই ক্ষিপ্ৰ তদন্ত কৰি বান্দৰ ডুবিত আৰক্ষীয়ে জব্দ কৰিছিল ট্ৰাকখন। ট্ৰাকৰ বাকচৰ পৰা উদ্ধাৰ কৰিছিল চালকৰ মৃতদেহ আৰু আটক কৰিছিল ৰাজুনাথক। আৰক্ষীয়ে লকআপত ৰাখি জেৰা চলাই থকাৰ সময়ত মৃত ৰাজুনাথে স্বীকাৰ কৰিছিল হত্যাকাণ্ডৰ দায়িত্ব। কিন্তু তাৰ পিছতেই ৰহস্যজনকভাৱে কম্বলেৰে চিপ লৈ লকআপৰ ভিতৰতে ৰাজুনাথে আত্মহত্যা কৰাৰ দাবী আৰক্ষীৰ। প্ৰশ্ন উঠিছে, আৰক্ষীৰে ভৰি থকা লকআপৰ ভিতৰত কেনেকৈ আত্মহত্যা কৰিবলৈ সক্ষম হ'ল ৰাজুনাথে? ঘটনাৰ সময়ত শুই আছিল নেকি জখলাবন্ধা আৰক্ষী? এই ঘটনাৰ সত্যতা নিৰূপণ কৰিবলৈ জখলাবন্ধা থানাত নগাঁও জিলা এছ পিৰ লগতে উপস্থিত হয় চি আই ডি আৰু ফৰেনচিকৰ দলো। আৰু যিখিনি এভিডেঞ্চ কালেক্ট কৰিবলৈ তাৰ পৰা কৰি আৰু ইতিমধ্যে তেওঁ ঘৰ জালুকবাৰীত হয়, জালুকবাৰী পাণ্ডুৰ ফৰ্টত তাক খবৰ দিয়া হৈছে। কলিয়াপৰাৰ পৰা দীপাকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।